হাই ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো আমি আলোচনা কৰিম অসম পুলিচৰ বাবে লাগতিয়াল কেইটামান GK MCQ কুৱেশ্যনছ আৰু এই কুৱেশ্যনকেইটা আমি বাছি ওলাইছোঁ প্ৰিভিয়াছ ইয়েৰৰ APRO চেলছ আছাম পুলিচ আৰু 4 গ্ৰেডৰ কুৱেশ্যনছ কেইটা চাই পেলাই আমি টোটেল 100টা কুৱেশ্যন বাছি ওলাইছোঁ। তাৰে ভিতৰত আমি এটা ভিডিঅ'ত 10টাকৈ কুৱেশ্যন দিবলৈ চেষ্টা কৰিম। তো বন্ধুসকল কোনো ভিডিঅ'টোক স্কিপ নকৰাকৈ চাই থাকিব। আমাৰ প্ৰথম কুৱেশ্যন দি আছে দ্য ভিক্টোৰিয়া মেমৰিয়েল ইজ চিটুৱেটেড ইন ভিক্টোৰিয়া মেমৰিয়েল ক'ত অৱস্থিত? অপশ্যনবোৰত দি আছে কলকাতা, নিউ দিল্লী, মুম্বাই, ভোপাল আৰু ইয়াৰ শুদ্ধ বিকল্প হ'ব কলকাতা। কলকাতাত ভিক্টোৰিয়া মেমৰিয়েল ফিল্ডখন অৱস্থিত। কুৱেশ্যন নম্বৰ 2, উইচ ষ্টেট ইজ দ্য নৰ্থ ইষ্টাৰ্ণ পুলিচ একাডেমী লোকেটেড ইন? উত্তৰ পূৰ্বাঞ্চল পুলিচ একাডেমী কোনখন ৰাজ্যত অৱস্থিত? অপশ্যনবোৰত দি আছে আসাম, মেঘালয়, অৰুণাচল প্ৰদেশ, মণিপুৰ আৰু ইয়াৰ শুদ্ধ বিকল্প হ'ব বি, মেঘালয়ত। কুৱেশ্যনটো এনেকুৱাও আহিব পাৰে নেপা ক'ত অৱস্থিত, অৰ্থাৎ নেপাৰ ফুল ফৰ্ম হ'ল নৰ্থ ইষ্টাৰ্ণ পুলিচ একাডেমী। নেপা মেঘালয় ৰাজ্যত অৱস্থিত। কুৱেশ্যন নম্বৰ 3, চুনামি আৰ কাউষ্ট ইন দ্য চুনামি ক'ত হয়? অপশ্যনবোৰত দি আছে অচেন্স, ডেজাৰ্টছ, হাই মাউণ্টেইনছ, ডিপ ফৰেষ্ট। মহাসাগৰত হয় না মৰুভূমিত হয়, হাই মাউণ্টেইনছ ওখ পৰ্বতত হয় না ঘন জংঘলত হয়? ইয়াৰ শুদ্ধ এনচাৰ হ'ব সাগৰত হয়, মহাসাগৰত। অচেনত চুনামি হয়। চুনামিটো সাগৰতে হয় নৰ্মেলি। কুৱেশ্যন নম্বৰ 4, who among the following was an explorer to visit India during the reigns of Muhammad bin Tughlaq? মহম্মদ বিন তুগলকৰ ৰাজত্বকালত ভাৰত ভ্ৰমণ কৰিবলৈ তলৰ কোনজন অন্বেষক আহিছিল? অপশ্যনবোৰত দি আছে ফাহিন, হিউৱেন চাংছ, ভাস্কো ডা গামা, ইবন বটুটা আৰু ইয়াৰ শুদ্ধ বিকল্প হ'ব ডি, ইবন বটুটা। মহম্মদ বিন তুগলকৰ ৰাজত্বকালত ইবন বটুটা ভাৰত ভ্ৰমণ কৰিবলৈ আহিছিল। কুৱেশ্যন নম্বৰ 5, হু ৱাজ এৱাৰ্ডেড দ্য আছাম বৈভৱ এৱাৰ্ড ইন ডিচেম্বৰ 2021? 2021 ডিচেম্বৰ মাহত অসম বৈভৱ বঁটা কোনে লাভ কৰিছে? অপশ্যনবোৰত দি আছে জিতেন্দ্ৰনাথ গোস্বামী, ৰতন টাটা, ৰতন তিহাম, অমল প্ৰভা দাস আৰু ইয়াৰ শুদ্ধ বিকল্প হ'ব ৰতন টাটা। ৰতন টাটাক 2021 চনৰ ডিচেম্বৰ মাহত অসম বৈভৱ বঁটাৰে সন্মানিত কৰা হৈছিলে। আৰু অসম বৈভৱ হ'ল অসমৰ ভিতৰত আটাইতকৈ ডাঙৰ বঁটা, শ্ৰেষ্ঠ বঁটা, আৰু এই শ্ৰেষ্ঠ বঁটা প্ৰথমে লাভ কৰিছিল ৰতন টাটাই। আৰু দ্বিতীয়তে 2022-23 বৰ্ষৰ বাবে এই বঁটা দিয়া হয় তপন শইকীয়াক। এইটো কথাও মনত ৰাখিব। Question number 6, the Right to Education Act as a fundamental right was enacted under মৌলিক অধিকাৰ হিচাপে শিক্ষাৰ অধিকাৰ আইন কোনটো অনুচ্ছেদৰ অধীনত প্ৰণয়ন কৰা হৈছে? অপশ্যনবোৰত দি আছে আৰ্টিকেল 21A, আৰ্টিকেল 25, আৰ্টিকেল 11, আৰ্টিকেল 32 আৰু ইয়াৰ শুদ্ধ এনচাৰ হ'ব আৰ্টিকেল 21A। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য লাষ্ট কিং অফ আহোম কিংডম? আহোম ৰাজ্যৰ শেষ ৰজা কোন? অপশ্যনবোৰত দিয়া আছে চন্দ্ৰকান্ত সিংহ, যোগেশ্বৰ সিংহ, কমলেশ্বৰ সিংহ, পুৰেন্দৰ সিংহ আৰু ইয়াৰ শুদ্ধ এনচাৰ হ'ব ডি, পুৰন্দৰ সিংহ হ'ল আহোমসকলৰ শেষ ৰজা। নেক্সট কুৱেশ্যন, অসম ৰাজ্যিক সংগ্ৰহালয় ক'ত অৱস্থিত? হোৱেৰ ইজ দ্য আছাম ষ্টেট মিউজিয়াম লোকেটেড? অপশ্যনবোৰত দি আছে মাজুলী, গুৱাহাটী, কহৰা, নগাঁও আৰু ইয়াৰ শুদ্ধ এনচাৰ হ'ব বি, গুৱাহাটী। নেক্সট কুৱেশ্যন, ইন উইচ ট্ৰেক এণ্ড ফিল্ড স্পৰ্টছ ডাজ হিমা দাস পাৰ্টিচিপেট? হিমা দাস কোনটো খেলৰ লগত জড়িত বা অংশ লয়? ট্ৰাইপল জাম্প, লং ডিষ্টেন্স ৰান, স্প্ৰিণ্টছ, শ্বৰ্ট ডিষ্টেন্স, হাৰ্ডেলছ? ইয়াৰ শুদ্ধ এনচাৰ হ'ব চি, স্প্ৰিণ্টছ, শ্বৰ্ট ডিষ্টেন্স। হিমা দাসে শ্বৰ্ট ৰানৰ লগত জড়িত। অলপ ই শ্বৰ্ট ডিষ্টেন্স লগতহে জড়িত। নেক্সট কুৱেশ্যন, ইটোৰ লাষ্ট কুৱেশ্যন, 10 নম্বৰ, প্ৰেজেণ্ট গভৰ্ণৰ অফ আছাম, অসমৰ বৰ্তমানৰ ৰাজ্যপালজনৰ নাম কি? অপশ্যনবোৰত দি আছে হিমন্ত বিশ্ব শৰ্মা, জগদীশ মুখী, গুলাব চান্দ কাটাৰিয়া, অজন্তা নেওগ আৰু ইয়াৰ শুদ্ধ এনচাৰ হ'ব চি, গুলাব চান্দ কাটাৰিয়া। গুলাব চান্দ কাটাৰিয়া অসমৰ বৰ্তমান ৰাজ্যপাল, গভৰ্ণৰ। তো বন্ধুসকল, এইটো আছিলে আজি লাষ্ট কুৱেশ্যনছ। ভিডিঅ'টো কেনেকুৱা পালে
আৰু এনেকুৱা ধৰণৰ আমি কুৱেশ্যনছ 10 বছৰৰ অসম পুলিচৰ APTCL চবকেইটা কুৱেশ্যন আমি মিক্সিং লৈ